নমস্কাৰ মোৰ নাম সৈনিকা নাথ আজি মই আপোনালোকক জনাবলৈ বিচাৰিছো উত্তৰ পূৰ্বাঞ্চলৰ মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ স্কলাৰশ্বিপৰ বিষয়ে যাৰ নাম হৈছে ইশান উদয় স্কলাৰশ্বিপ ইশান উদয় স্কলাৰশ্বিপ ইউনিভাৰ্চিটি গ্ৰান্ট কমিছনে আগবঢ়োৱা এটা অতি গুৰুত্বপূৰ্ণ বৃত্তি ইয়াৰ মূল উদ্দেশ্য হৈছে উত্তৰ পূব ভাৰতৰ ছাত্ৰ-ছাত্ৰীসকলক শৈক্ষিক দিশত আগবঢ়াই লৈ যোৱা প্ৰত্যেক বছৰে প্ৰায় 10,000 নতুন শিক্ষাৰ্থীয়ে এই স্কলাৰশ্বিপ লাভ কৰিবলৈ সক্ষম হয় আৰু এই স্কলাৰশ্বিপত আবেদন কৰিবলৈ হলে ছাত্ৰ-ছাত্ৰীসকলে দ্বাদশ শ্ৰেণীত 80% নম্বৰ সহ উত্তীৰ্ণ হৈ প্ৰথম বৰ্ষৰ পূৰ্ণকালীন স্নাতক পাঠ্যক্ৰমত অধ্যয়নৰত হ'ব লাগিব ইয়াৰ লগতে তেওঁলোকৰ পৰিয়ালৰ বাৰ্ষিক আয় 4.5 লাখতকৈ কম হ'ব লাগিব আৰু তেওঁলোকে এই স্কলাৰশ্বিপটোৰ বাহিৰে অন্য কোনো স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব নোৱাৰিব বা অন্য কোনো স্কলাৰশ্বিপৰ সুবিধা লাভ কৰিব নোৱাৰিব স্নাতক শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলে সম্পূৰ্ণ 3 বছৰৰ বাবে 80,000 টকাকৈ আৰু ইন্টিগ্ৰেটেড মাষ্টাৰ্ছ কোৰ্ছত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলে সম্পূৰ্ণ 5 বছৰৰ বাবে 80,000 টকা এই স্কলাৰশ্বিপটোৰ জৰিয়তে লাভ কৰিব পাৰে ইয়াৰ জৰিয়তে প্ৰফেশনাল কোৰ্ছত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলেও এই স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিব পাৰে স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিবলৈ হলে আপোনালোকে প্ৰথমতে OTR নম্বৰৰ কাৰণে আবেদন কৰিব লাগিব আৰু OTR নম্বৰৰ কাৰণে আবেদন কৰিবলৈ দুটা এপৰ প্ৰয়োজন হ'ব আৰু সেই দুটা এপ হৈছে NSP OTR এপ আৰু আধাৰ ফেচ ID এই দুটা এপৰ জৰিয়তে আপোনালোকে নিজৰ OTR নম্বৰটো জেনেৰেট কৰিব পাৰিব OTR নম্বৰ জেনেৰেট কৰাৰ পাছত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল সাইটটো ভিজিট কৰি তাতে নিজৰ OTR নম্বৰ আৰু পাছৱৰ্ডটোৰে আপোনালোকে লগইন কৰিব পাৰিব লগইন কৰাৰ পাছত নিজৰ ব্যক্তিগত শৈক্ষিক আৰু বেংকৰ সকলোখিনি যাৱতীয় তথ্য ফিল আপ কৰিব লাগিব আৰু এই সকলো তথ্য ফিল আপ কৰাৰ পাছত যেটো পেজ ওপেন হ'ব তাতে আপোনালোকে প্ৰফৰ্মা বা জয়নিং কাম ভেৰিফিকেশন সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব এই ফৰ্মখনত নিজৰ মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ পৰা আপোনালোকে কিছু তথ্য ফিল আপ কৰাব লাগিব এই গোটেইখিনি হৈ যোৱাৰ পাছত আপোনালোকে কিছুমান গুৰুত্বপূৰ্ণ নথিপত্ৰ আপলোড কৰিব লাগিব তাৰ ভিতৰত আছে কোৰ্টৰ এফিডেভিট যে এইটো প্ৰমাণ কৰিব যে আপোনালোকে এই স্কলাৰশ্বিপটোৰ বাহিৰে অন্য কোনো স্কলাৰশ্বিপৰ কাৰণে এপ্লাই নাই কৰা লগতে আছে ইনকাম সাৰ্টিফিকেট ডমিচিয়েল সাৰ্টিফিকেট বা PRC 12ৰ মাৰ্কশ্বিট আৰু লগতে জয়নিং কাম ভেৰিফিকেশন সাৰ্টিফিকেটখন এবাৰ আবেদন কৰাৰ পাছত প্ৰত্যেক বছৰে স্কলাৰশ্বিপ ৰিনিউৱেল বা নৱীকৰণ কৰাব লাগিব আৰু এই স্কলাৰশ্বিপটোৰ সুবিধা অবিৰতভাৱে লাভ কৰিবলৈ স্নাতক শ্ৰেণীৰ কোনো সেমিষ্টাৰ পৰীক্ষাত কোনোটো সাবজেক্টত বেক লাগিব নোৱাৰিব আশা কৰো আপোনালোক এই ভিডিঅটোৰ পৰা উপকৃত হৈছে এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছো অধ্যায় নম্বৰ এটা দাতব্য অনুষ্ঠানৰ বিষয়ে যিয়ে অসমৰ বিভিন্ন প্ৰান্তৰ আৰ্থিকভাৱে দুৰ্বল কিন্তু মেধাৱী ছাত্ৰ-ছাত্ৰীসকলক শৈক্ষিক দিশত আগবাঢ়ি যোৱাত বিশেষভাৱে সহায় কৰি আহিছে অধ্যায়ৰ তিনিটা মূল আঁচনি হৈছে লুইট ফেলো লুইট স্কলাৰ আৰু দিশা যদিহে আপোনালোকে অধ্যায়ৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেতিয়াহলে অধ্যায়ৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব পাৰে ধন্যবাদ